ৰাতি 1 বাজি গ'ল। গোটেই পৃথিৱী শান্তিৰ টোপনিত বুৰ গৈ আছে আৰু মই বাগৰ সলাই আছো, এবাৰ ইফাল এবাৰ সিফাল। মাও, তই এনেকৈ অকলশৰীয়া কৰি থৈ যাব নালাগিছিল মোক। তই এৰি যোৱাৰে পৰা জীৱনৰ প্ৰতিটো উজুতিত বৰ বেয়াকৈ আঘাত পোৱা হৈছো। ভাঙি যাব ধৰা মনটোক কোনোমতেহে জোৰা দি ৰাখিছো। তই এতিয়া সাহসবোৰ ইমানেই মজবুত আছিল যে বাৰ বাৰ হাৰি থকাৰ পিছতো জিকাৰ হেঁপাহ এৰা নাই। তথাপিও কেতিয়াবা কিবা অকলশৰীয়াৰ পাকচক্ৰত বৰ বেয়াকৈ সোমাই পৰো, ওলাবই বাট বিচাৰি নাপাওঁ। চকু মেলিয়ে পাৰ কৰি দিওঁ গভীৰ নিশাবোৰ। তই যে এনেকৈ আধা বাটতে এৰি যাবিগৈ কাহানিও কল্পনাই কৰা নাছিলো। হাজাৰ যন্ত্ৰণা সহ্য কৰিও হাঁহি হাঁহিয়ে পাৰ কৰি দিলি জীৱনটো। সৰুতে তোৰ আঙুলিত ধৰি থুনুক থানাককৈ খোজকাঢ়িব আৰম্ভ কৰাৰ পৰা হস্পিটেলত তোৰ আঙুলিত ধৰি তোক খোজ কঢ়োৱালৈকে প্ৰতিটো মুহূৰ্তই বৰ বেয়াকৈ খুন্দা মাৰে বুকুত। বুকুখন কিবা হান মাৰি ধৰাৰ দৰে হয়। সময়বোৰে সঁচাকৈ বৰ বেয়াকৈ খেল খেলেও মানুহৰ জীৱনৰ লগত। তোৰ সেই হাৰ মানিব নোখোজা মনটো মই সযতনে ৰাখিছো দে। তই সাহসৰ প্ৰতিমা আছিলি নহয়, মই সেই প্ৰতিমাটো বুকুৰ মাজত বহুৱাই ৰাখিছো। মোৰ দুৰ্বলতা বুলিবলৈ পৃথিৱীত তেনেকুৱা একো নাই, কিন্তু তোৰ কথাবোৰ মনত পৰিলে মনটোক আৰু সবল কৰি ৰাখিব নোৱাৰো। নিজে নিজেই কিবা চকু পানীবোৰ সৰি আহেও মা। এতিয়া যে সপোনবোৰেও কিবা খেলা খেলিব ধৰিছে মোৰ লগত। ৰঙীন সপোনবোৰ মৰহি গৈছে লাহে লাহে। ব্লেক এণ্ড হোৱাইট টিভিৰ দৰে হৈ পৰিছে জীৱনটো। তোৰ অকণমান সঁহাৰিৰ বৰ প্ৰয়োজন আছিল মা। এবাৰ সপোনতে আহি মোৰ মূৰত হাত বোলাই অকণমান মৰমেৰে বুজাই থৈ যাবিহিচোন। কি জানিবা তোৰ বুজনিতেই ভুল গৈ আকৌ আধৰুৱা হৈ থকা সপোনবোৰ পূৰ কৰাৰ বাবে নতুন ৰাস্তা বিচাৰি পাওঁ। লগৰবোৰৰ মুখত যে শুনো, মা অ' ভোক লাগিছে, কিবা এটা খাবলৈ দিয়া। মোৰোতো ক'বলৈ মন যায়, মোৰোতো মাতিব মন যায়, মা অ' ভোক লাগিছে, কিবা এটা খাব দিয়া অ'।